আজি 3 নৱেম্বৰ, এতিয়া বাজি আছে 2:01 PM। এইটো ভিডিঅ' কেৱল এডুকেশ্যনেল পাৰপাছৰ কাৰণে ভিডিঅ' চাওক আৰু শিকক। মই কাৰোকে অপশ্যন ট্ৰেডিং বা ইণ্টাৰডে কৰিবলৈ ৰিকমেণ্ড নকৰোঁ। অপশ্যন ট্ৰেডিং হাইলি ৰিস্কি। আহিলে নিজৰ ৰিস্ক ৰেচিঅ' মানি মেনেজমেণ্ট লৈ আহিব। এতিয়া বৰ্তমান নিফটি 50 ট্ৰেড কৰি আছে 18,017। এইটো ভিডিঅ' কেৱল এৱাৰনেছৰ কাৰণে। চাওঁ মই ক'ত ট্ৰেড ল'ব পাৰোঁ। তলত এটা ছাপৰ্ট আছে, আজি দিনটোৰ ল' আছে 18,000 মানত। এইখিনিত টাচ কৰিলে মই এইখিনিত কল লৈ ল'ম। ওপৰত ৰেজিষ্টেঞ্চ আছে 18,030। সেইখিনি পালে পুট ল'ম। ঠিক আছে, দিয়ক চাওঁচোন মই কি হয়। এতিয়া বাজি আছে 2:03। এইখিনি যদি মাৰ্কেট আহে ৰিভাৰ্ছ ঘূৰি আহিব পাৰে। ওপৰলৈ যদি যায় সেইখিনিত ৰেজিষ্টেঞ্চ আছে, চাওঁ কি হয়। আজি 200 মান কোৱান্টিটি ল'ম আজি। আজি উইকলি এক্সপায়াৰী। এতিয়াও যোৱা নাই, মই ৱেইট কৰি আছোঁ মোৰ লেভেলটোলৈ। এনেই মাজতে ট্ৰেড লৈ লাভ নাই, লেভেলত গ'লে ট্ৰেড ল'ব লাগে। I am waiting for my level. Okay, to 5% দিলোঁ SL and target থাকিব 5%. এইটো 200 কোৱান্টিটি কৰি 200 কৰি দিম আজি। অলপ ৰেড নিচিনা ৰেড কেণ্ডেল বনি গ'লে বাই কৰিম। এইখিনি ৰেজিষ্টেঞ্চৰ ওচৰলৈ গৈ আছে। আমাক মাৰ্কেটে প্ৰত্যেক দিনাই নতুন নতুন কথা শিকায়। একেটা ষ্ট্ৰেটেজি কেতিয়াও সফল নহয়। প্ৰপাৰ মেনেজমেণ্টত কাম কৰিব লাগিব। এইটো মই বাই কৰি দিলোঁ, ৰেড কেণ্ডেল আহি যোৱাৰ লগে লগে। এইটো বাই হৈছে 80.38, 200 কোৱান্টিটি, 5% টাৰ্গেট এণ্ড 5% SL। এইটো 84ত আছে টাৰ্গেট, 76 মানত আছে SL। মই এইটো অলপ মডিফাই কৰি লওঁ। এতিয়া 78 মান চলি আছে। এতিয়া 300, 350 এনেকৈ লছ দেখুৱাই আছে। এতিয়া 400, 500 লছ দেখুৱাই দিলে, 225, 300 এনেকৈ লছ দেখুৱাই আছে। চাওঁ কি হয়, টাৰ্গেট আহে নে SL আহে। 76 মানত আছে SL। এইটো যদি ব্ৰেক কৰি দিয়ে মোৰ SL হিট হৈ যাব। ব্ৰেক কৰি যদি ওপৰলৈ গুচি যায় 74 মানত আছে SL। চাওঁ কি হয়। এইটো ব্ৰেক মোৰতো মোৰ প্ৰথম ফাৰ্ষ্ট ট্ৰেডটোৱে মোৰ SL হিট হৈ গ'ল। 1,118 টকা লছ হৈ গ'ল আৰু প্ৰথম ট্ৰেডটো। এতিয়া বাজি আছে 2:09 PM। এইখিনিতে ধুনীয়া ট্ৰেণ্ড লাইন হৈ আছে। এটা ধুনীয়া ট্ৰেণ্ড লাইন হৈ আছে এইখিনিতে। যদি ট্ৰেণ্ড লাইনত যদি এইখিনিত ক্ৰছ কৰে, মানে টাচ কৰে আহি ট্ৰেণ্ড লাইনত, তেতিয়া মই এইখিনিত কল লৈ ল'ম। মোৰ আজি 2টা SL থাকিব, এটা SL হিট হ'ল, 1100 টকা লছ হৈ গ'ল। মই 200 কোৱান্টিটি লৈছিলোঁ, 200 কোৱান্টিটি। আৰু এটা যদি SL আহি যায় মই আৰু যি ট্ৰেড ক্ল'জ কৰি দিম। এতিয়া বাজিছে 2:18। ট্ৰেণ্ড লাইনৰ ওচৰলৈ আহি আছে। ট্ৰেণ্ড লাইনৰ ওচৰত আহি যদি গ্ৰীণ কেণ্ডেল বনিছে মই বাই কৰি দিম।
এইটো 17,950 চি টাইপ কৰি থৈ দিছোঁ 200 কোৱান্টিটি তো 5% এছ এল থাকিব আৰু এইটো 7% টাৰ্গেট থাকিব চাওঁ কি হয় মোৰ একদম মোৰ প্ৰপাৰ লেভেললৈ আহিব লাগিব তেতিয়া মই এইটো বাই কৰিম আনলেছ বাই নকৰোঁ বৰ্তমান আহি আছে ট্ৰেণ্ড লাইনৰ ওচৰলৈ এইখিনি গ্ৰীণ কেণ্ডেল দেখুৱাব লাগিব মোক তেতিয়াহে বাই কৰিম গ্ৰীণ কেণ্ডেল দেখুওৱা নাই গ্ৰীণ কেণ্ডেল দেখুওৱা নাই এতিয়ালৈকে গ্ৰীণ কেণ্ডেল দেখুৱাইছে মই বাই কৰি দিলোঁ এইটো বাই হৈছে 68.55ত 200 কোৱান্টিটি টাৰ্গেট আছে 73.35 মোৰ টাৰ্গেট আহিব এতিয়া দেখিছে নাই ঘপক কেনেকৈ উঠি গুচি গ'ল 65ত আছে এছ এল 73ত আছে টাৰ্গেট 73.35 চাগে এইটো টাৰ্গেটৰ ওচৰলৈ গৈ আছে এতিয়া 72 হৈ আছে বৰ্তমান উঠিয়ে লগালগ মানে টাচ কৰিয়ে গুচিয়ে গ'ল দেখিছে তেনে সেইটো স্কেলপিং কৰি থাকিলে প্ৰপাৰ টাইমত ল'লেকে একদম হাউটকৈ গুচি যায় এক্সিকিউশ্যনটো মেইন ইম্পৰ্টেণ্ট এইটো মোৰ টাৰ্গেট হিট কৰি দিলে 960 টকা পালোঁ এইটোত 200 এতিয়া -220 দেখুৱাই আছে অথনি 1100 মান প্ৰফিট লছ হৈ আছিলে এতিয়া 220 মাইনাছ দেখুৱাই আছে এতিয়া মোৰ এটা টাৰ্গেট আহিলে এটা দেখিছে কেনেকৈ এইখিনি টাচ কৰি ওপৰলৈ কেনেকৈ গুচি গ'ল চাওঁ মই নেক্সট ক'ত ট্ৰেড ল'ব পাৰোঁ এতিয়া বাজিছে 2:26 এইখিনি দিনটোৰ ল' আছে দিনটোৰ ল'লৈ যদি মাৰ্কেট তললৈ ৰিভাৰ্ছ গুচি আহে মোৰ যিটো লেভেল আছে তালৈ আহিলেহে মই ল'ম যদি এইখিনিৰ পৰা যদি গ্ৰীণ কেণ্ডেল বনি যদি ওপৰত গুচি যায় মই নলওঁ বুজিছেনে মোৰ একদম লেভেললৈ আহিব লাগিব এইখিনিৰ পৰা যদি এতিয়াতো 18,008 ইয়াৰ পৰা যদি মাৰ্কেট উঠিও যায় মই কোনো ৰিগ্ৰেট নকৰোঁ নিচে ওপৰলৈ উঠি গুচি গ'ল মানে মোৰ লেভেলটোলৈ নাহিলে এইটো একো নাই ৰিগ্ৰেট নকৰোঁ এতিয়া মই এইখিনি ওপৰা ওপৰি জাপ মাৰি লাভ নাই মোৰ নেক্সট ক'ত পাওঁ সেইটো চাব লাগিব ক'ত ফচাব পাৰোঁ এনেই ওপৰা ওপৰি জাপ মাৰি কোনো লাভ নাই এতিয়া বাজি আছে 2:33 এইখিনিতে ছাপোৰ্ট আছে ৰেজিষ্টেঞ্চ আছে এইখিনিতে ৰেজিষ্টেঞ্চ আছে 18,040ত আছে এটা আৰু এটা আছে 18,052ত এইখিনিৰ পৰা মাৰ্কেট ওপৰলৈ গৈ আছে পূৰা 18,030ত 30-36 ৰেজিষ্টেঞ্চ ব্ৰেক কৰি ওপৰলৈ গৈ আছে মই এইখিনি পুট টাইপ কৰি থৈ দিছোঁ এইটো 5% আছে নহয় 5% টাৰ্গেট এইখিনিতে মাৰ্কেট এইখিনিত ইমান ওপৰলৈ গৈ আছে যিহেতু ইয়াৰ পৰা মাৰ্কেট ৰিভাৰ্ছ ঘূৰি আহিব এইখিনি নিগেটিভ কেণ্ডেল বাই কৰি দিম য়েছ বাই কৰি দিলোঁ এতিয়া 104ত বাই হৈ গৈছে 200 কোৱান্টিটি এইটো মোৰ টাৰ্গেট আছে 112.12 এইটো টাৰ্গেটৰ ওচৰলৈ গৈয়ে আছে দেখিছে নাই টাৰ্গেটৰ ওচৰলৈ গ'লেই 112 য়েছ 113 য়েছ এইটো মোৰ টাৰ্গেট আহি গ'ল দেখিছে মোৰ থাৰ্ডটো টাৰ্গেট আহি গ'ল মানে মই আজি এতিয়ালৈকে মই 3টা ট্ৰেড কৰিলোঁ এটা এছ এল গ'ল আৰু 2টা টাৰ্গেট পাই গ'লোঁ এতিয়া মোৰ 1292 টকা প্ৰফিট হৈ আছে 1290
টু তাৰপিছত এইখিনিৰ পৰাই মাৰ্কেট কেনেকৈ গুচি আহিল, ইমান ওপৰলৈ গৈ ৰেড কেণ্ডেল বনাৰ লগে লগে মই সেইখিনিতে পুটটো লৈ ল'লোঁ, এইখিনিতে মাৰ্কেট ৰিভাৰ্ছ তললৈ গুচি আহিলে। এইটোৱে মানে স্কেল্পিং কৰিলে মানে এটা ধুনীয়া একদম মানে এটা মমেণ্টাম, যেতিয়া যিটো মমেণ্টামটো মানে আপুনি ধৰিব পাৰিলে স্কেল্পিঙত বহুত এটা ভাল হয়। এতিয়া বাজি আছে 259, মাৰ্কেট এইখিনিতে বহুত সময় কনচলিডেট হৈ আছে এইটো যিটো ট্ৰেণ্ড লাইন আছে, এই ট্ৰেণ্ড লাইনটো হয়তো মাৰ্কেটে ক্ৰছ কৰি এইখিনিৰ পৰা ওপৰলৈ যাবগৈও পাৰে। মই কল পুটহে টাইপ কৰি থ'লোঁ। এইখিনিতে মাৰ্কেটে কেনেকৈ ওপৰলৈ গুচি গ'লগৈ। 1 মিনিটৰ কেণ্ডেল দিছে নাই, 1 মিনিটৰ কেণ্ডেল কিমান, এইটো ট্ৰেণ্ড লাইন ব্ৰেক মানে বহুত সময় এইখিনিতে কনচলিডেট হৈ আছিল না, বহুত সময় ঘূৰি আছিলে এইখিনিতে, বহুত সময় ওপৰলৈ যদি এনেকৈ ঘূৰি থাকে তেতিয়াহ'লে ট্ৰেণ্ড লাইন বা এনেকুৱা ছাপৰ্ট ৰেজিষ্টেঞ্চ ব্ৰেক কৰি ওপৰলৈ গুচি যায়গৈ। দেখিছে কেনেকৈ গুচি গৈছে এইটো, মই এইখিনিত ল'ব নোৱাৰিলোঁ। মোৰ আজি প্ৰফিট হ'ল 1292, 1292 টকা। 3টা ট্ৰেড লৈছিলোঁ, তাৰে 2টা টাৰ্গেট পালোঁ, এটা SL আহিল। ঠিক আছে, তো থেংক ইউ।